নমস্কাৰ টাইমেটৰ সমূহ দৰ্শক ৰাইজলৈ শুভেচ্ছা জনাই এই সপ্তাহটোৰ ৰাশিফল আগবঢ়াইছোঁ। আজি 28 মে 2023 দেওবাৰ। প্ৰথমতে মই টেৰট কাৰ্ড মতে মেষ ৰাশিৰ ফলাফল ক'ম। এৰিছ মই দুখন কাৰ্ড ল'ম, এইজ অফ চোৰ্চ এণ্ড চোৰ্চ, এই দুখন কাৰ্ড মই আফটাৰ চাফলিং ল'লোঁ। এই দুখন কাৰ্ড মতে এই বৰ্তমান সপ্তাহটো, মানে আজিৰ পৰা অহা শনিবাৰলৈ, বিভিন্ন ধৰণৰ উত্থান পতনৰ মাজেৰে আপুনি আগবাঢ়িব লাগিব। সপ্তাহটো বৰ এটা ভাল নহয় আপোনাৰ বাবে। আৰু এই সপ্তাহটোত প্ৰেমত কিন্তু ভুল বুজাবুজি, প্ৰেমৰ ক্ষেত্ৰত ভুল বুজাবুজিৰ সৃষ্টি হ'ব পাৰে, সাৱধান হওক। প্ৰেমপ্ৰীতিত বাধা বিঘিনি আছে আৰু নিজৰ বুদ্ধিমত্তাক পৰিচয় দিয়ক। যিকোনো ক্ষেত্ৰত আগবাঢ়িব গ'লে আগতে দুবাৰমান ভাবি ল'ব আৰু আগবাঢ়ক, তেতিয়াই লাহে লাহে ফল আহিব। আৰু মেষ ৰাশিৰ জাতক জাতিকাসকলে এই সপ্তাহটোত পাৰিলে দেৱ দেৱীৰ পূজা পাতল কৰক, নিজৰ নিজৰ আৰাধ্যা দেৱ দেৱীক সেৱা কৰক, পূজা পাতল কৰক আৰু সদায় পুৱা সূৰ্য প্ৰণাম কৰি আপুনি যিকোনো কামৰ ক্ষেত্ৰত আগবাঢ়ক, ভাল হ'ব, সফলতা পাব। মেষ ৰাশিৰ জাতক জাতিকাসকলে সপ্তাহটোৰ লাকি কালাৰ হিচাপে পাৰ্পল কালাৰটো ইউজ কৰিব পাৰে আৰু শুভ নম্বৰ হ'ব 7। এতিয়া আহিলোঁ মই বৃষ ৰাশিলৈ, তৰাছ। তৰাছত মই দুখন কাৰ্ড লৈছোঁ, ওৱানছ এণ্ড ওৱানছ। এই দুখন কাৰ্ড মতে বেয়া নহয়, বাধা বিঘিনিৰ মাজেৰেও আপুনি আগবাঢ়িব পাৰিব। বিশেষকৈ ব্যৱসায় বাণিজ্যত ভাল ফল পাব, টকা পইচা হাতলৈ আহিব। পঢ়া পাতিত কিন্তু মধ্যম, গতিকে বিদ্যাৰ্থীসকলে ট্ৰাই কৰিব লাগিব, ট্ৰাই কৰিলেহে আগবাঢ়িব পাৰিব। আৰু বিদ্যাৰ্থীসকলে পূবফালে ফেষ্ট হোৱাকৈ পঢ়াত বহক, তেতিয়াহে ফল দিব। নীল সৰস্বতী দেৱীৰ আৰাধনা কৰক, ভাল হ'ব। কিন্তু সপ্তাহটোত কোনো ধৰণৰ ড্ৰাইভিং নকৰিব, কৰিলেও সাৱধান, বিশেষকৈ পূব দিশত যাত্ৰা নকৰিব, সৰু সুৰা দুৰ্ঘটনাৰ যোগ দেখুৱাই আছে। আৰু এই সপ্তাহটোত টকা পইচা আহিলেও কিছু সমস্যাও লগত আহিব, গতিকে সাৱধানেৰে পাৰ কৰা উচিত হ'ব। বৃষ ৰাশিৰ জাতক জাতিকাসকলে হোৱাইট কালাৰটো লাকি কালাৰ হিচাপে ইউজ কৰিব পাৰে, লাকি নাম্বাৰ হ'ব 7। আপোনাৰ বাবে এই সপ্তাহটোত শিৱ পাৰ্বতীৰ আৰাধনা কৰা ভাল হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ মই মিথুন ৰাশিলৈ, জেমিনি। পেজ অফ পেণ্টাকলছ এণ্ড পেজ অফ ওৱানছ, এই দুখন কাৰ্ড মতে জেমিনিসকলৰ, মানে মিথুন ৰাশিসকলৰ বাদ বিবাদ অপবাদেৰে সপ্তাহটো পাৰ হ'ব, শত্ৰু বেছি হ'ব, গতিকে সাৱধান হওক। কেতু বৰ এটা ভাল জেগাত নাই। মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ বাবে কেতুৱে কিছু অশুভ ফল দিব, গতিকে সন্মান হানিৰ যুগ, শত্ৰুৱে আপোনাক যথেষ্ট আমনি কৰিব পাৰে, সাৱধান হওক। পাৰিলে লিটিল ফিংগাৰত এটা কেৰচাই পিন্ধক, নতুবা সপ্তাহটোৰ যিকোনো এদিনা প্ৰথম ভাগত হ'লে বেছি ভাল, ক'লা মেকুৰীক মিঠা গাখীৰ খাবলৈ দিয়ক। আৰু মিথুন ৰাশিৰ জাতক জাতিকাসকলে যাত্ৰা কৰোঁতে অকণমান সাৱধান হ'ব, বিশেষকৈ পশ্চিম দিশত সপ্তাহটো যাত্ৰা কৰিলে কিন্তু অশুভ ফলপ্ৰাপ্তি। শুভ কালাৰ হ'ব বাটল গ্ৰীণ, শুভ নম্বৰ হ'ব 7। এতিয়া আহিছোঁ কৰ্কট ৰাশিলৈ, কেঞ্চাৰ। টেম্পাৰেঞ্চ এণ্ড ওৱানছ, এই দুখন কাৰ্ড মতে কৰ্কট ৰাশিৰ জাতক জাতিকাসকলৰ অৱস্থা ভাল, উপাৰ্জন হ'ব, টকা পইচা হাতলৈ আহিব, নতুন ব্যৱসায় বাণিজ্যত আগবাঢ়িব পাৰে। বিশেষকৈ যিসকলে পাৰ্টনাৰশ্বিপ ব্যৱসায়ত আগবাঢ়িছে তেখেতসকলৰ কাৰণে শুভ, কিন্তু লোহাৰ ব্যৱসায়ত অলপ চাই চিন্তি আগবাঢ়িব। লোহালকৰ ব্যৱসায় কৰিছে যদি তেতিয়া কিছু অশুভ ফল আৰু টকা পইচা হানিৰ যোগো দেখুৱাই আছে। কৰ্কট ৰাশিৰ জাতক জাতিকাসকলে, বিশেষকৈ আপুনি যদি বিদ্যাৰ্থী, তেতিয়া কিন্তু সাৱধান হওক, বাধা বিঘিনি থাকিব। আৰু যদি কিবা এক্সাম ইণ্টাৰভিউ আদি ওচৰত আছে তেতিয়া কিন্তু যথেষ্ট বেয়া, গতিকে এনে বেয়া নহয় যদিও, কিন্তু আপুনি কিছু প্ৰতিকাৰ কৰিব লাগিব। সপ্তাহটোৰ আৰম্ভণিতে দিন দুখীয়াক মিঠাই খাবলৈ দিব, দক্ষিণাৰ সৈতে দিব। আৰু সপ্তাহটোৰ মাজভাগত পাৰিলে গৰখীয়াক শাক পাচলি খাবলৈ দিয়ক, শুভ কালাৰ অফ হোৱাইট, শুভ নম্বৰ 3। এতিয়া মই এখন চিঠি লৈ গৈছোঁ, কাৰণ আমাৰ হাতত ইতিমধ্যে কেইবাখন চিঠি আহি পৰিছেহি, গতিকে পঢ়ি মই এতিয়া সত্যৰঞ্জন চৌধুৰী, এখেতে তিনিচুকীয়াৰ পৰা লিখিছে, কিৰিয়াং ডাঙৰীয়া, মই এজন ব্যৱসায়ী, উপাৰ্জন মোৰ ভালে, কিন্তু নাজানো যিকোনো উপায়ে মোৰ বিভিন্ন ধাৰ ঋণ আদি লাগি থাকে, এইবিলাকৰ পৰা মুক্তি কেতিয়া পাম, আৰু মোৰ জীৱনত শাওন মাহটো বেছি প্ৰব্লেম কৰে। চাওক, পুৱা গা পা ধুই সূৰ্যদেৱক আপুনি পানী দিয়ক, পানী অৰ্পণ কৰক সদায়, কাৰণ আপোনাৰ ৰবি বিয়া, আৰু ৰবিৰ মন্ত্ৰ উচ্চাৰণ কৰিব, ঔম আদিত্যায় নমঃ। তামৰ পাত্ৰত পানী ল'ব, পানীখিনি মাটিত ঢালিব, সূৰ্য সেৱা কৰিব, মুখত মাতিব ঔম আদিত্যায় নমঃ।
10 times দে 10 times করব লাগিব আৰু শনিবারে শনিবারে কুকুরক রুটি ভাজি খাব দিব পাইলে এটা নারিকলৰ ভিতৰত গুড় ভলাই এটা শনিবার দিনা পিপল গছৰ গুৰিত এইট হৈ আহিব পিছফালে ঘূৰি নাচাব সিধা ঘৰলৈ গুচি আহিব সেইবিলাক কাম আপুনি কৰিব লাগিব হাওন মাহত যেনে ৰবি বুধ ৰাহু একেলগে অৱস্থান কৰাৰ বাবে যথেষ্ট বানপানী হয় প্ৰাকৃতিক দুৰ্যোগে দেখা দিয়ে আৰু শিল বৰষুণ আদি দেখা দিয়ে ঠিক আপোনাৰ জীৱনতো আপোনাৰ কুষ্টিখনতো কিন্তু ৰবি বুধ আৰু ৰাহু একেলগে অৱস্থান কৰিছে গতিকে হাওন মাহটো আপোনাৰ কাৰণে বেছি বেয়া জন্মচক্ৰত হাওন মাহ আপুনি বিভিন্ন ধৰণৰ বাধা বিঘিনি প্ৰব্লেম আদি লাগিয়ে থাকিব আৰু সেই মাহটো হৈছে শিৱৰ মাহ আৰু শিৱৰ মাহ বুলি এই মাহটোত সদায় পুৱা ঘটিলে যদি শিৱ মন্দিৰ দৰ্শন কৰে শিৱ মন্দিৰত গাখীৰ পানী দিয়ে হাওন মাহটো যদি আপুনি নিৰামিষ আহাৰ গ্ৰহণ কৰে পাৰিলে শাওন মাহত দুখীয়া লোক নতুবা সন্ন্যাসীজনক গাজাৰ চিলিম এটা দক্ষিণাৰ সৈতে দান কৰক ভাল ফল পাব আৰু চাৰিমুখী ৰুদ্ৰাক্ষ এটা পিন্ধক দেই শাওন মাহত শিৱৰ মাহত চাৰিমুখী ৰুদ্ৰাক্ষ ৰঙা সূতাৰে পিন্ধিব তেতিয়া নিশ্চয় ফল আহিব যিখিনি বাধা বিঘিনি আপুনি ফেচ কৰিছে আৰু নাপায় আপোনাৰ ভালে হ'ব আৰু এখন চিঠিলৈ গৈছোঁ এখন চিঠি লিখিছে তেখেতে লিখিছে ৰাতিপুৱা বাধা বিঘিনি থাকে বেছি আৰু মই এখন গাড়ী কিনিছোঁ গুৱাহাটীৰ পৰা টাউনলৈ ভাড়া দিম বুলি ভাবিছোঁ আৰু সেই ৰাস্তাটো বহুত এক্সিডেণ্ট হৈ থাকে কি ব্যৱস্থা কৰিলে দুৰ্ঘটনাৰ পৰা ৰক্ষা পাম কে এল হাজৰিকা আপুনি দুৰ্ঘটনাৰ পৰা ৰক্ষা পাবলৈ হ'লে গাড়ীখনত গণেশৰ মূৰ্তি লগাব আৰু একেলগে হনুমানৰ মূৰ্তি ৰাখক আৰু এটা স্বস্তিক চাইন আৰ্ট কৰিব অষ্টধাতুৰ তাবিজত মিঠা তেল ভৰাই মুখখন বন্ধ কৰি ল'ব মমেৰে বা কিবা বস্তুৰে আৰু গাড়ীখনৰ ভিতৰত ৰাখিব আৰু মিঠাতেল যদি ওলাই যায় আকৌ ছেইম কামটো কৰিব লাগিব আৰু যাত্ৰা ষ্টাৰ্ট কৰাৰ আগতে আপুনি বিশ্বকৰ্মাৰ নাম ল'ব একেলগে হনুমান চালিচা অকণমান পঢ়ি ল'ব আৰু যাত্ৰা ষ্টাৰ্ট কৰক চাব এক্সিডেণ্টৰ ফালৰ পৰা আপুনি হাত সাৰিব পাৰিব আৰু নিজেও আপুনি এটা ৰেড কৰে ৰক্ত প্ৰবাল মংগল গ্ৰহটো যদি আপোনাৰ ষ্ট্ৰং থাকে মংগল যদি আপোনাৰ কোনো ধৰণৰ মংগলে অশুভ ফল নিদিয়ে তেতিয়া কেতিয়াও আপোনাৰ এক্সিডেণ্ট নহ'ব গতিকে মংগলটো ভালে ৰখাৰ বাবে আপুনি এটা ৰেড কৰে ৰক্ত প্ৰবাল তামেৰে বনাই নতুবা সোণতো বনাব পাৰে 7-8 carat মানৰ বা নতুবা 9 carat মানৰ ৰিং ফিংগাৰ পিন্ধিব আৰু মংগলবাৰ দিনটো পালন কৰি যাব সদায় হনুমানৰ আৰাধনা কৰক বগলা দেৱীৰ আৰাধনা কৰক নিশ্চয় ভাল হ'ব ফিউচাৰ আপোনাৰ ঠিকে আছে ধন্যবাদ এতিয়া আকৌ ৰাখিবলৈ গৈছোঁ এতিয়া আহক সিংহ ৰাখিলৈ লিয়ক সিংহ ৰাশিত ৱানছ এণ্ড কাপছ এই দুখন কাৰ্ড মতে সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ বাধা বিঘিনি আছে শাৰীৰিক সমস্যাই সপ্তাহটোত দেখা দিব পাৰে জ্বৰ চৰ্দি কাহ আদিত ভুগিব পাৰে সিংহ ৰাশিৰ জাতক জাতিকাসকলে বিভিন্ন যোগাযোগৰ মাধ্যমত উন্নতি লভিব আগবাঢ়িব পাৰিব নতুন ব্যৱসায় বাণিজ্যৰ আৰম্ভণি কৰিব পাৰে বিশেষকৈ পনীয়া বস্তুৰ ব্যৱসায় লিকুইড আইটেমৰ যদি ব্যৱসায় কৰে বিশেষ শুভ ফল পাব বিদ্যাৰ্থীসকলৰ অশুভ ফল সিংহ ৰাশিৰ যিসকল বিদ্যাৰ্থী তেওঁলোকে কিন্তু ভাল ফল নাপায় বাধা বিঘিনি লাগিয়ে থাকিব আৰু এই ৰাশিৰ জাতক জাতিকাসকলে এই সপ্তাহটোত পাৰিলে দেৱী মন্দিৰত ৰঙা বৰ্ণৰ চূৰ্ণী এটা দক্ষিণাৰ সৈতে আগবঢ়াওক ভাল ফল দিব সিংহ ৰাশিৰ বাবে লাকি কালাৰ হ'ব ডিপ ৰেড লাকি নাম্বাৰ হ'ব 4 এতিয়া আহিছোঁ মই কইনা ৰাশিলৈ পেণ্টাকুলছ এণ্ড ছোৰ্ডছ এই দুখন কাৰ্ড মতে বাধা বিঘিনি আছে কিন্তু সুযোগো পাব আৰ্থিক অৱস্থা মধ্যম অৱশ্যে স্বাভাৱিক থাকিব বিভিন্ন ক্ষেত্ৰত বিনিয়োগ কৰিব পাৰে ড্ৰাইভিং কৰোঁতে সাৱধান দুৰ্ঘটনাৰ যুগ আছে পাৰিলে এটা তামৰ আঙুঠি ৰিং ফিংগাৰ পিন্ধক বিদ্যাৰ্থীসকলৰ এই সপ্তাহটোত ভাল কাজিয়া পেচাল নকৰিব ওচৰ চুবুৰীয়াৰ লগত মনোমালিন্য আদিৰ যুগ দেখুৱাই আছে কিন্তু কাজিয়া পেচালত গ'লে অশুভ কাৰক কেছ মামলা মকদ্দমা আদিৰ কাৰকতা সাৱধান হওক বিশেষকৈ কন্যা ৰাশিৰ জাতক জাতিকাসকলে এই সপ্তাহটোত পাৰিলে সদায় পুৱা ভাগত কৃষ্ণ মন্দিৰ দৰ্শন কৰক নতুবা কৃষ্ণৰ ওচৰত বগা ফুল অৰ্পণ কৰক আপোনাৰ শুভ কালাৰ হ'ব অফ হোৱাইট শুভ নাম্বাৰ হ'ব 6 এতিয়া তুলা ৰাশিলৈ গৈ আছোঁ লিব্ৰা ৱানছ এণ্ড পেজ অফ ৱানছ এই দুখন কাৰ্ড মতে বিভিন্ন বাধা বিঘিনিৰ মাজেৰেও আপুনি আগবাঢ়িব পাৰিব গতিকে সপ্তাহটো ভালে বিশেষকৈ মাজভাগৰ পৰা টকা পইচা হাতলৈ আহিব সপ্তাহটোৰ ঠিক মিডিল পাৰ্টৰ পৰা আপুনি টকা পইচাৰ ক্ষেত্ৰত কোনো চিন্তা নকৰিব টকা পইচা আহিব ব্যৱসায় বাণিজ্যত শুভ ফল চাকৰিয়ালৰ কিছু অশুভ অৱশ্যে নিবনুৱাসকলৰ ভাল এই সপ্তাহটোত বিনিয়োগ কৰিব পাৰে তাৰমানে ইনভেষ্টমেণ্ট কৰিব পাৰে বেয়া নহয় যিসকলে শ্বেয়াৰ আদি ভাবিছে কৰিছে নতুবা গ্ৰেমলিং আদি বিজনেছ বা তেনেকুৱা ধৰণৰ বিজনেছ লটাৰী আদিৰ বিজনেছ তেখেতসকলৰ বাবে সকলৰ বাবে ভাল আৰু এই সপ্তাহটো কেতুৰ বাবে সাৱধান হওক শত্ৰুৱে আপোনাক আমনি কৰিব পাৰে কেতু গ্ৰহৰ বাবে পাৰিলে ঔম কেহ কেতৱে এই মন্ত্ৰটো
108 টাইমস রুদ্রাক্ষর মালাডাল জপ কর সদায় এভরিডে ওম কেহ কেতবে আর সপ্তাহটোর শুভ কালার হব ব্ল্যাক শুভ নাম্বার হব 7 এতিয়া আইসো স্কর্পিও বৃশ্চিক রাখিল সোর্স এন্ড পেন্টাকলস এই দুখন কার্ড মতে অগ্রগতি লইব আগবাড়ব পারিব স্কর্পিও সকলের ভাল নতুন ব্যবসায় বাণিজ্য আরম্ভণি করব পারে বিদ্যার্থী সকলের অবশ্য অশুভ কারক বাধা বিঘিনি থাকলেও দেহার ফলে কিছু আমনি থাকিব পারিলে এটা রেড কোরেল পিণ্ডক নতুবা তামর খাৰু এটা সোঁহাতত পিণ্ডক আর শুভ নাম্বার হব 3 ধন্যবাদ এতিয়া মই কৈছো ধনু রাখিল সেটেরিয়াস টেম্পারেন্স এন্ড পেন্টাকুলস এই দুখন কার্ড মতে গণেশ মন্দির দর্শন করক সপ্তাহটোত যিমানখিনি পৰা যায় বিশেষকৈ বুধবার দিনা গণেশ মন্দির দর্শন করক গণেশের ওচৰত বুন্দিয়াৰ লাড্ডু প্রসাদ হিসাবে আগবঢ়াক দক্ষিণার সহিত আগবঢ়াক শুভ ফল পাব বাধা বিঘিনি কাটিব আর এই রাশির জাতক জাতিকা সকলে যিকোনো শুভ কামৰ বাবে সপ্তাহটোত আপুনি আগবাঢ়িব পাৰে ভাল হ'ব বিদ্যার্থী সকলৰ ভাল আর অতিপাত পরিশ্রম বর্জন করক সৰু সুৰা দুর্ঘটনা দেহার ফল দিয়ে আমনি তেনেকুৱা দেখুৱাই আছে এই সপ্তাহটোত কিন্তু দেশ বিদেশ যাত্রার ক্ষেত্রে অতি শুভ শুভ নাম্বার হব 1 শুভ কালার হব ক্রিম কালার ইয়ালো কালার গোল্ডেন কালার আদি ধন্যবাদ এতিয়া মই মকর রাশিলৈ যাম ক্যাপ্রিকর্ন ওয়ান্স এন্ড কাপস মকর রাশির অধিপতি শনি শনিদেব আপনার উপর প্রসন্ন হয়ে আছে এই সপ্তাহটোত গতি টাকা পয়সা হাতলৈ আহিব ব্যবসায় বাণিজ্যের উন্নতি হব আর ব্যবসায় সম্প্রসারণ করব পারে গাড়ি কিনার যুগ আছে গাড়ি ঘোড়া কিনব পারে এই সপ্তাহটোত বিদ্যার্থীসকলের অশুভ কারক সৰু সুৰা দুর্ঘটনার যুগ আছে সাবধানও হব লাগিব নীলাবরণটো বেশি ইউজ করক শুভ নাম্বার হব 8 সদায় শনি মন্দির দর্শন করক আর পারিলে এই সপ্তাহটোত এটা শিরাঙুটি মিডিল ফিঙ্গার পিন্ধি দিয়ক ভাল হব শনিবার দিনটো নিরামিষ আহার গ্রহণ করক ধন্যবাদ এতিয়া মই কুম্ভ রাশিলৈ যাম একুরিয়াস টেম্পারেন্স এন্ড পেন্টাকুলস এই দুখন কার্ড মতে বাধা বিঘিনি আহিব বিশেষকৈ বিবাহিত জীবনত অশুভ কারক কাজিয়া পেছাল লাগিয়ে থাকিব সাংসারিক অশুভ কারক প্রেমপ্রীতির অশুভ কারক বিয়া বাৰুৰ ক্ষেত্রত বাধার কারকতা অবশ্যই বৃদ্ধির যুগ আছে ব্যবসায় বাণিজ্যত আগবাড়িও পারে তেনে বেয়া নহয় বিদ্যার্থীসকলের মধ্যম ফল যাত্রার ক্ষেত্রে সাবধান হোক কুম্ভ রাশির জাতক জাতিকা সকলে স্কাই ব্লু কালারটা ইউজ করব পারে 8 নম্বরটা শুভ হব আর শনিবার দিনা শনি মন্দিরত তিলর তেলর চাকি আগবাড়ক ভাল ফল পাব ধন্যবাদ এতিয়া আইসো মীন রাশিলৈ এই সপ্তাহটোত মীন রাশির ফলাফল দ্য চ্যারিয়ট এন্ড কাপস এই দুখন কার্ড মীন রাশিসকলের পেটর সমস্যা থাকিব বিভিন্ন ধরনের বেমার আজার থাকিব পারে বিদ্যার্থীসকলে ভাল ফল পাব নতুন সুযোগ আহিব নিবনুয়াসকলের ভাল কর্মপ্রাপ্তির যুগ আছে গতি এই সপ্তাহটোত বাধা বিঘিনির মাজেও আপনি আগবাড়ব পারিব কিন্তু প্রবঞ্চকর পর সাবধান ধন হানি হব পারে মীন রাশির জাতক জাতিকা সকলে ভিকারীজনক দান ধ্যান করক শুভ নাম্বার হব 3 শুভ কালার হব ইয়ালো ধন্যবাদ আজি ইমানতে আকৌ নেক্সট উইকত লগ পাব আমালৈ যদি চিঠি পত্র লিখিব খুজিছে তেতিয়া আমার ঠিকনা এস্ট্রোলজার কিরো ইয়াং রত্নকুবের জেমস এন্ড জুয়েলারি মণিপুরী বস্তি গুহাটি 7 ফোন নম্বরটি হল 9957111171 আর আমার ইমেল এড্রেসটি হল কিরো ইয়াং এস্ট্রোলজার @ কিরো ইয়াং .com নমস্কার